Hello, good morning, and welcome back to my YouTube channel. Namaskar, moi borhai punobar hokoluke mur channel le punobar shagatam janaisu. আজি মই আপোনালোকৰ মাজলৈ ব্লগ বা ৰেচিপি একো তেনেকুৱা ভিডিঅ' অনা নাই মই আনিছোঁ এযোৰ উকা মুগাৰ কাপোৰত টছ মুগাৰ কাপোৰত কেনেকৈ ধুনীয়াকৈ হেভিকৈ দহি বাটিলে কাপোৰযোৰ সুন্দৰ লাগে তাৰ ওপৰত ভিডিঅ'টো লৈ আহিছোঁ গতিকে দেৰি নকৰি বলকচোন মোৰ উকা কাপোৰযোৰ দহি বটা ভিডিঅ'টো কেনেকৈনো কৰিলোঁ আপোনালোকৰ মাজত আগবঢ়াওঁ বুলি ভাবিছোঁ গতিকে বলক তেতিয়াহ'লে দেৰি নকৰি ষ্টাৰ্ট কৰোঁ কাপোৰযোৰ দহি বাটিবলৈ মই ল'লোঁ ৰঙা সূতা যিহেতু মুগাৰ কালাৰৰ কাপোৰত ৰঙা সূতা বেছি মিক্সিং কৰে আৰু মণি দি দহি বাটিম যিহেতু বগা মণি ব্যৱহাৰ কৰিছোঁ ৰঙাত বগাটো বেছিকৈ মিলে নহয় জানো তাৰ বাবে লৈছোঁ বেজী গুলি বেজী লৈছোঁ আৰু ৰঙা গুলি এটা ব্যৱহাৰ কৰিছোঁ এয়া দেখিছে আৰু লৈছোঁ এখন কেঁচি কেঁচিখনটো লাগিবই দহি বাটিবলৈ আৰু আগতে মই মণি দি দহি বটাৰ ভিডিঅ' মই আপোনালোকক দিছিলোঁ যদি চোৱা নাই ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম চাব পাৰিব আৰু এনেকৈ মই এটা জোখ দি পেলাই এনেকৈ বেজিয়ে মই সূতাখিনি লগাই ল'লোঁ প্ৰথমতে এনেকৈ সূতাখিনি লগাই ল'লোঁ কিছুমানে বেজী গুলি সহায়ত দহি বাটে সেইটোতকৈ এইটো তেনে ইজি হয় মই মানে ইয়াৰ আগতো দহি বটাৰ ইজি প্ৰচেছ দিছিলোঁ যিটো মই দহি বটাৰ ভিডিঅ' তিনিটা আজি কথা তিনিটা হ'ব গোটেই তিনিটা ভিডিঅ' মই একেবাৰে ইজি হয় ইজি ইজিকৈ মই আপোনালোকৰ মাজত দিছোঁ ইয়াৰ আগত পাতিছিলোঁ দেখিছে এইকেইটা ভিডিঅ' কৰা নহ'লে গতিকে দেখিবলৈ কেনেকুৱা লাগিছে নিশ্চয় জনাব আৰু মিলিছেনে কাপোৰযোৰৰ লগত দহিটো সেইটো জনাবচোন তেতিয়াহ'লে মণি দিনো কেনেকৈ দহি পাতিলোঁ আপোনালোকৰ মাজত মই ভিডিঅ'টো আগবঢ়াম তেতিয়াহ'লে বলক দেৰি নকৰি ষ্টাৰ্ট কৰোঁ এয়া এনেকৈ সূতা লগাই লৈছিলোঁ সেয়া দেখিছিলে আৰু এনেকৈ মই মণিটো সূতাৰ ভিতৰত ভৰাই ল'লোঁ বেজী গুলিৰ সহায়ত কৰিলে কৰিবলৈ অলপ টান হয় মানে এনেকৈ বহুত ইজি হয় বস্তুটো আৰু মই দহি বটা তিনিটা ভিডিঅ' আপলোড কৰিছিলোঁ তিনিওটা অতি সহজে বাতি দেখাইছিলোঁ মণিটো সোমাই দিয়াৰ পাছত সূতাখিনি এনেকৈ সূতা দুডালৰ ওপৰত দি তাতে এনেকৈ গাঁঠি মাৰি দিব লাগে গাঁঠিটো আপোনালোকে অকণমান টাইট টাইটকৈ দুই তিনিটা মাৰিব লাগিব তেতিয়াহে সূতাটো ঢিলা নহ'ব নহ'লে সূতাটো ঢিলা হৈ যাব আৰু পটককৈ খহি পৰিব পাৰে তেতিয়া দহিটো ভাল নহ'ব সেইকাৰণে গতিকে চাই থাকক মোৰ ভিডিঅ'টো আগলৈ কেনেকৈনো কৰোঁ আৰু কেনেকুৱা লাগে কাপোৰযোৰত দহিখিনিয়ে মিক্সিং কৰে নে নকৰে কমেণ্ট কৰিব আৰু আপোনালোকেও নিশ্চয় ট্ৰাই কৰি চাব পাৰে সহজতে যিহেতু মই বাতি দেখাই দিছোঁ গতিকে আপোনালোকে ট্ৰাই কৰি চোৱানো কি অসুবিধা নহয় জানো গতিকে পলক আগলৈ চাই থাকোঁ এইটো বটা হৈ গ'ল আৰু এতিয়া মই এই দহিটো বটা হৈ গ'ল যিহেতু এতিয়া মূৰটো সমানে এনেকৈ কেঁচিখনেৰে কাটি ল'লোঁ দেখিছে ধুনীয়াকৈ কাটি লোৱাৰ পাছত ভালেই লাগিছে নহয় জানো আৰু নেক্সটো মই এনেকৈ একে ষ্টাইলতে পাতি ল'লোঁ এয়া চাই থাকক আগলৈ
হালধিয়া দেখিছেনে ভাল লাগিছেনে বাৰু আৰু মোৰ এতিয়া দহি পটা চাদৰখন কমপ্লিট হৈ গ'ল আৰু হিয়া চাওকচোন ধুনীয়াকৈ জিলিকি উঠিছে নহয় জানো গোটেই চাদৰখন মই এটা মোৰ এনেকৈ দেখাই দিছোঁ ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাব আৰু যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু আজি মোৰ এই ভিডিঅ'টোৰ পৰা আপোনালোক যথেষ্ট উপকৃত হৈছে বুলি মই ভাবোঁ গতিকে আজিলৈ আহোঁ পুনৰ লগ পাম এনেকুৱা কিছুমান ভিডিঅ'লৈ বাই বাই।